পাহৰো বুলিও পাহৰিব নোৱাৰো তোমাক। তুমি কেনে আছা, কেনে আছা তুমি? মাথো মোক নুসুধিবা কাহানিও, কেনে আছো মই তুমিতো জানাই। মোৰ বিষণ্নতাৰে ভৰা ৰাতিৰ কোলাহলত সাৰ পাই উঠে ভালপোৱাৰ অঘৰী সপোন। সুখে নাজানে মোৰ অসুখৰ ঠিকনা, চকুলোৰ নৈত বাওঁ জীৱনৰ পানচৈ, হাঁহিয়ে নুবুজে মোৰ ওঠৰ বেদনা। সময়ে যেতিয়া আজৰি লৈ যায় শৈশৱ, হিয়াৰ মাজত যেতিয়াই হয় নিসংগতাৰ অনুভৱ, তাতেই গজি উঠে এডৰা সেউজীয়া শূন্যতা। নিথৰ হৈ আকাশলৈ চাওঁ, শূন্যতাৰ বুকুত ফুলি উঠে এবুকু নীল বৰ্ণ হুমুনিয়া। টুপ টুপকৈ সৰি পৰে প্ৰেম, অনুৰাগ, আকুলতা। তোমাৰ সুখতেই সুখী হ'ব খোজো মই, তথাপি তোমাৰ স্মৃতিৰ লেলিহান শিখাত দহিছো, পুৰিছো, সুখৰ মৃত্যুত শোক সভা পাতিছো, অকলে কান্দিছো। প্ৰকৃত প্ৰেমিক হ'ব পাৰে যি, সুখী হ'ব নোৱাৰে কেতিয়াও সি। ভালপোৱা হৃদয়ৰ নেদেখাও সুখ, য'ত নীৰৱে সহ্য কৰিব পাৰি প্ৰেমৰ দুৰ্বহ দুখ। কেতিয়াবা যেন তুমি আহি মোক সুধিবা, লৰালিলে মনত পৰেনে তোমাৰ, কি ক'ম কোৱা? মনত পৰিবলে মইনো তোমাক পাহৰিছো কেতিয়া? পাহৰিব পৰা হলে পাহৰি গ'লোহেঁতেন দুখৰ কবিতা, পাহৰি গ'লোহেঁতেন ভালপোৱাৰ নামত জ্বলি জ্বলি ছাই হোৱা বিষাদ মালিতা। পাহৰিব পৰা হলে পুনৰ বজালোহেঁতেন তোমাক ভালপোৱাৰ ভায়লিন, দুখৰ জলঙা বুকুত বান্ধি সাঁচি নাৰাখিলোহেঁতেন বিষণ্নতাৰ এটি এটি ভয়াৱহ দিন। পাহৰো বুলিও পাহৰিব নোৱাৰো তোমাক, তুমি যে মোৰ এন্ধাৰ বুকুৰ এমুঠি ৰূপালী জোনাক। পাহৰো বুলিও পাহৰিব নোৱাৰো তোমাক।